তেজপুৰত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দৰং মহাবিদ্যালয়ৰ সমীপত এই দুৰ্ঘটনা দুখন বাইকৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত তিনিজন লোক আহত হয় আহতসকলৰ দুজনৰ অৱস্থা সংকটজনক তেজপুৰত নিশা এই ভয়ংকৰ পথ দুৰ্ঘটনা দৰং মহাবিদ্যালয়ৰ সমীপত এই দুৰ্ঘটনা তিনিজন লোক আহত হয় দুখন বাইকৰ মুখামুখি সংঘৰ্ষৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় আৰু আহত তিনিজনৰ দুজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে চিকিৎসালয়ত আটাইকে ভৰ্তি কৰোৱা হৈছে